মৌটা নাকি রাতুল মৌটা নতুন ভেদ লগ কে কি জানাইছো স্বাগতম জানাইছো আৰু আৰম্ভ কৰিব আৰম্ভ কৰিলোৱে কথাখানি অলপ লেটকে কৰোঁ নাকি কি কয় ৰাজসকল এতিয়া আমি প্ৰথম তাৰমানে ভাল হয় পানটো তিনিটা পান ধৰে মই খাব যাব লাগিব আজি তাৰমানে ভাত খাব যাম না ভাত খাব গ'লে পানকেইটা দি সন্তুষ্ট হ'লো তে অলপ মাংসখিনি অলপ দুটি পৰিমাণ বেছি দে নে কি কৰ আছিল মাংস নাও এনে কৈছোঁ মই মাংস নাখাওঁ মাছ খাব লাগিব আজি বাকী ৰাতুলৰ বেমাৰ ভাল পালো নার্সিং হোমত দুটা নিশা উদযাপন কৰিলো বেমাৰৰ নামত তাৰে ফল মই ভুক্তভোগী এই ফলৰ মই ভুক্তভোগী ৰাতুলৈ কৈছো পান খাবা কেইটা খোৱা মান এটা পালো তাৰ বেষ্ট বেষ্ট খাবা লাগিব পৰি ফোনত লগ পাম হয়নে বাই শুনিছ হয় নেকি চিকেনৰ কি চিকেন মানে কোনটো চিকেন এইটো লোকেল চিকেন না লোকেল দেখাই পাইছোঁ এবাৰ ৰুমিজান মানে সুন্দৰ চব মানে এক্সপাৰ্ট হয় মানে বনতো এক্সপাৰ্ট হয় মানে আৰু ৰুমিৰ হাতেৰে যোনে একবাৰ খায় সদায় বেছি চিকেন দুইবাৰ নাখায় না বিচাৰ কথা সেইটো মানে কি কৈছে দুইবাৰ নাখায় কিয় এইটো তাই মানে কিয় কৈছে এইটো যে নহ'লে মানুহৰ এনেকুৱা ভিৰ লাগিব পাৰে সেইকাৰণে কৈছে এইটো পুৰা চিকেন বনাইছে চিকেন আছে আমাৰ কথাটো কি হ'ল ৰাতিটো দহটা বজাত গ'লো পৰা আজি আজিও আৰু এটা খানা তাৰমানে খানাটো মানে কি আৰু ব্যক্তিগত খানা আৰু আৰু মই জানে ইয়াতে ব্ৰজেন্দ্ৰৰ ঘৰত মই কি আৰু ব্ৰজেন্দ্ৰৰ ঘৰ মানে মোৰ ঘৰ নিজৰ ঘৰ এতিয়া কৈছোৱে যে মই ডাঙৰ ভাগ মানে ইয়াৰে মই একদম ডাঙৰ মুৰব্বী লাষ্টত বাহানা বানাইছো এতিয়া মই খেদি খেদি যাই আছো ফাগুন মাহত বগৰী খাই আছো তপু বাইদেউ বগৰী কেইটা দেখে না এই বগৰী কিন্তু মোৰ ঘৰৰ পৰা না বাইদেউ নহয় মই ৰাতিপুৱা দিছিলোঁ বগৰী আমাৰ মতে তিনিডালমান গাছ আছে না আৰু বগৰী বগৰী বা কিন্তু জিভাৰ মানে কৰিব পাৰে আপোনালোকৰ আৰু যোগাযোগ কৰক তুমি হোটেলৰ লগত যদি বগৰী যাকে লাগে এই মাইনা মাইনা ৰবা তোমাৰ পিঠিকেনে বগৰী কেইটা থাকি দিছে ৰবা হয়নে এই বগৰী কেনে খাই কেনে লাগে টেঙানা মিঠা বঢ়িয়া বগৰী খাই কি ক'বা বগৰী খাই দাঁত টেঙৈ আৰু তই লাজুকী কোনে সেইটো ওচৰত চিনি পাই আৰু গালখান কি হ'ল গালখান আমাৰ নতুনকে বানাই আছো গালত কি আমাৰ দিছে গাল নতুনকে বনাইছো আমাৰতো বগৰী আচলতে বগৰী বগৰী খাই যদি বগৰী যদি খাব বিচাৰিছে টপুক বিচাৰিলে হ'ল আমাৰ টপুৰাক বগৰী খাওঁ ৱেলকাম আপোনাৰ আকৌ মুৰ্গীকেইটা দেখা হা অভিজিত অভিজিতৰ মালিক এইটো মুৰ্গীৰ মালিক অভিজিত অভিজিত অভিজিৎ ঠাকুরিয়া মুরগি আহ সুন্দর সুন্দর মুরগিদের মানে আহ বছর আহ মাহর পরে মরো আরে পাটনার পাটনার এগুলো কি মুরগিদের মানে স্বাবলম্বী হম তার মানে স্বাবলম্বী হবে লাগবে নাকি অকলাই না এটা ইনকাম যদি নহয় হয় না গতি আমি মোটামুটি এশটা লোহিম এটা হেৰি নকৰিলে না লোকেল লোকেল আমি লোকেল মুরগি পুহিম তার মানে আর দেখে আছো আমি ভাতো খাব